Sebar পৰা আহিছে এটা জৰুৰী খবৰ এই খবৰটো আপোনালোকক দিব বিচাৰিছো আজি 19 ডিসেম্বৰ দিনাখন এই খবৰটো ওলাইছে আপোনালোকৰ স্ক্ৰিনত দেখুৱাইছো বোৰ্ড অফ সেকেন্ডাৰী এডুকেশন নৰ ফালৰ পৰা 19 ডিসেম্বৰ 2023 ত এখন নোটিফিকেশন প্ৰকাশ পাইছে এই নোটিফিকেশনত উল্লেখ কৰা ঘোষণা অনুসৰি 2024 চনত যি সকলে মেট্ৰিক পৰীক্ষা দিব সেই সকলৰ কাৰণ আজি ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্ক থাকে অৰ্থাৎ তেওঁলোকে 90 নম্বৰ পৰীক্ষা দিব বাকি 10 নম্বৰটো ইন্টাৰনেল অ্যাসেসমেন্ট হয় কিছুমান বিষয়ত বিশেষকৈ অসমীয়া বিষয়ত নাথাকিব অসমীয়া বিষয়ৰ বাদ দি সাধাৰণতে কি হয় 10 নম্বৰ ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্ক থাকে আৰু সেই ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্কটো পৰ্টেলত আপলোড কৰিবলগীয়া হয় আৰু তাৰ সময় সীমাটো বান্ধি দিছে 30 ডিসেম্বৰ 2023 আৰু সেই গুটি পৰ্টেলটো ওপেন হ'ব 20 ডিসেম্বৰৰ দিনৰ 11 বজাৰ পৰা ইয়া লিখা অনুসৰি ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্ক দিবৰ কাৰণে 20 ডিসেম্বৰত দিনৰ 11 বজাত ওপেন হ'ব আৰু 30 ডিসেম্বৰ লাষ্ট ডেট থাকিব আৰু তাৰ পিছত ডেট বৃদ্ধি কৰা নহ'ব বুলি কৈছে আৰু যি সকল ষ্টুডেন্টে ইতিমধ্যে ফৰ্ম ফিল আপ কৰিলে মেট্ৰিকৰ সেই সকল ষ্টুডেন্টৰ কাৰণে এই ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্ক সেই দহৰ ভিতৰত কিমান পাইছে সেটো দিব লাগিব তাৰ পিছত আৰু এটা কথা কৈছে যে ইংৰাজীৰ কাৰণে যেটো 10 নম্বৰ ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্ক থাকে সেই ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্কটো দিব নোৱাৰিব তাৰ পৰিৱৰ্তে যেটো সেন্ট্ৰেল স্পকেন ইংলিশ টেষ্ট দশম শ্ৰেণীৰ ষ্টুডেন্ট বা সেই মেট্ৰিক ক্যান্ডিডেট বিলাকে দিছিলে সেই টেষ্টৰ ওপৰত ভিত্তি কৰি সেই মাৰ্কটো অন্তৰ্ভুক্ত হ'ব অৰ্থাৎ তেওঁলোকে যি স্পকেন ইংলিশৰ পৰীক্ষা দিছিলে এই কেইদিনতে এই ডিসেম্বৰ মাহতে যি স্পকেন ইংলিশৰ টেষ্ট তেওঁলোকে মোবাইল এপৰ যোগেদি দিছিলে সেই টেষ্টত তেওঁলোকে যিমান নম্বৰ পাইছে সেই মাৰ্কটোৱে ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্কত যোগ হ'ব এই স্কুলৰ ফালৰ পৰা এটো আৰু দিবলগীয়া নাথাকিব তাৰ বাদ দি অন্যান্য যি গণিত বিজ্ঞান সমাজ বিজ্ঞান সেই বিষয়বিলাকৰ কথা কৈছে এডভান্স ম্যাথছ বা জিওগ্ৰাফি তেনেকুৱা যদি ইলেক্টিভ থাকে সেইখিনিও ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্কটো দিব পৰা হ'ব আৰু ইয়াতে কৈছে যে ইয়াতে যি যত কৰিব লাগে 29 ডিসেম্বৰৰ ভিতৰতে গুটেখিনি কৰিব লাগিব আৰু অফলাইনত কোনো ধৰণৰ কপি গ্ৰহণ কৰা নহ'ব তাৰ পিছত আৰু এবাৰ সাবমিট কৰি দিয়া পিছত আৰু হেতু পিছত সংশোধনী কৰিব পৰাও নহব এখিনি হল মূল কথা গতিকে খবৰটো আপোনালোকক দিলু এটো এটা গুৰুত্বপূৰ্ণ খবৰ কাৰণ মেট্ৰিক যি সকলে দিব সেই ক্যান্ডিডেট সকলৰ যদি ইন্টাৰনেল অ্যাসেসমেন্ট মাৰ্ক যদি হে অনলাইন যোগেদি আপলোড কৰা নহয় তেতিয়া হলে সেই মাৰ্কখিনি থাকি গলে সেই ষ্টুডেন্টটো পৰীক্ষাত ৰিজাল্ট বেয়া হ'ব গতিকে এটা এটা গুৰুত্বপূৰ্ণ খবৰ ভিডিওটো শেয়াৰ কৰক কাৰণ বহুতে হয়তো নাজানিব পাৰে কথাটো গম নাপাব পাৰে যাতে সময়টো হাৰি নাযায় সেই কাৰণে সকলৰ সহায়ক হোৱাকৈ মানে ভিডিওটো প্ৰস্তুত কৰিলো আৰু এনে ধৰণৰ গুৰুত্বপূৰ্ণ বাতৰিৰ বাবে আপোনালোকে ইউটিউবত চাই থাকিব কুমাৰ বসন্ত আসাম ধন্যবাদ